এটো টুপিটো এটো বৰ বঢ়িয়া লগাইছে, এটো ৰদৰ কাৰণে বহুত ভাল নি বাৰু। 20 টকা দিয়াচোন, 20 টকাত দিম বাৰু। এনেই ৰদৰ কাৰণে বহুত ভাল নি বাৰু টুপিটো, হা বহুত বঢ়িয়া ন। এই কেনেকৈ বনাব লাগে বস্তুটো দেখাই দিয়কচোন। মই অঁ, আৰু কি কি লাগিব? অঁ একদম ৰ'দটো একদম নপৰে ন। এই 20 টকা লাগিবই। এই কি ক'ৰবাত দৰকাৰ আছে নি 20 টকা? ক'ৰবাত বিশেষ ক'ত ক'ত দিব লাগে 20 টকা? হয় নে? এই খাবলৈ পাবনে কেলৈ চিন্তা কৰিছা? আহক।